নমস্কাৰ, মই অস্মিতা আৰু আপোনালোকে চাই আছে TNN News আৰু দিব লৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। মূল্য বৃদ্ধি হলেও ৰাইজে কিন্তু বেছি বেয়া পোৱা নাই, কিয়নো পাঁচোটা সমষ্টিত উপ নিৰ্বাচনত আমি জয়লাভ কৰিছোঁ। এই মন্তব্য আমাৰ নহয়, এই মন্তব্য বিজেপিৰ প্ৰাক্তন সাংসদ তথা জ্যেষ্ঠ নেত্ৰী বিজয়া চক্ৰৱৰ্তীৰ। এসময়ত বিৰোধীৰ আসনত থাকোঁতে মূল্য বৃদ্ধিক লৈ পিঁয়াজৰ মালা পিন্ধি ৰাজপথত প্ৰতিবাদ কৰা সেইগৰাকী বিজেপি নেত্ৰীয়ে এতিয়া আগবঢ়াইছে কেইবাটাও বিস্ফোৰক মন্তব্য। লগতে তেওঁ কয় যে ৰাজনীতি থাকিলে এইবোৰ কৰিবই লাগিব। এইদৰে বিস্ফোৰক মন্তব্য বিজেপি নেত্ৰী তথা প্ৰাক্তন সাংসদ বিজয় চক্ৰৱৰ্তীৰ। সবিশেষ জনাই গৈছোঁ TNN নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। ৰাজ্যত আকাশলংঘী মূল্য বৃদ্ধিয়ে জ্বলা কলা দেখুৱাইছে সাধাৰণ ৰাইজক। পেট্ৰল ডিজেলৰ লগতে প্ৰতিদিনে বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। ইয়াৰ মাজতে মূল্য বৃদ্ধিক লৈ একাংশ বিজেপি মন্ত্ৰী বিধায়কে কৰিছে কেতবোৰ উদ্ভুত মন্তব্য। বিৰোধীৰ আসনত থাকোঁতে এসময়ত পিঁয়াজৰ মালা পিন্ধি ৰাজপথত প্ৰতিবাদ কৰা জ্যেষ্ঠ নেত্ৰীৰ মন্তব্য। প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তীয়ে মূল্য বৃদ্ধিৰ প্ৰসংগত এবাৰ মন্তব্য আগবঢ়াইছে। বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীয়ে কয়, মূল্য বৃদ্ধি হলেও কিন্তু ৰাইজে বেছি বেয়া পোৱা নাই, কাৰণ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনত জয়লাভ কৰিছোঁ। লগতে কয়, ৰাজনীতি থাকিলে কৰিব লাগে। আগতে কভিড নাছিল, কিন্তু এতিয়া কভিড আছে, সেয়ে মূল্য বৃদ্ধি হলে উপায় নাই। এইদৰে বিস্ফোৰক মন্তব্য প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তীৰ। পুনৰবাৰ জনাইছোঁ সকলো দৰ্শকক যে ৰাজ্যত আকাশলংঘী মূল্য বৃদ্ধিয়ে জ্বলা কলা দেখুওৱাৰ সময়তে প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তীৰ কেতবোৰ বিস্ফোৰক মন্তব্য। প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তীৰ মন্তব্য অনুসৰি মূল্য বৃদ্ধি হলেও ৰাইজে বেছি বেয়া পোৱা নাই, এইদৰে বিস্ফোৰক মন্তব্য বিজেপিৰ জ্যেষ্ঠ নেত্ৰী বিজয়া চক্ৰৱৰ্তীৰ। কাৰণ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনত জয়লাভ কৰিছোঁ, এইদৰে মন্তব্য বিজেপিৰ জ্যেষ্ঠ নেত্ৰী তথা প্ৰাক্তন সাংসদ বিজয়া চক্ৰৱৰ্তীৰ। লগতে তেওঁ কয় যে ৰাজনীতি থাকিলে কৰিবই লাগিব এনে কৰ্ম। আগতে কভিড নাছিল, কিন্তু এতিয়া কভিড আছে, সেয়ে মূল্য বৃদ্ধি হলে উপায় নাই, এইদৰে বিস্ফোৰক মন্তব্য প্ৰাক্তন সাংসদ বিজয়।